হুমেন বৰগোহাঁইৰ কবিতা মুৰ আইতা। জীৱনত কোনোদিন মোৰ আইতাই পঢ়াশালি দেখা নাই। শুনা নাই পৃথিৱীৰ বহুত খবৰ। 2 মাইল দূৰত থকা আমাৰ ঘৰৰ বৰলুইতৰ ঘাট, তাৰ দূৰে দূৰে বিষণ্ণ গভীৰ শ্যামলিমা। আইতাৰ বাবে পৃথিৱীৰ শেষ সীমা। তাৰ সিপাৰত যত যি বিস্ময় আছে সাগৰ নগৰ বন্দৰত, বিশাল ভুৱন ভৰা অগণ্য বিচিত্ৰ নৰনাৰী, অদ্ভুত আশ্চৰ্য কাৰিকৰী। আইতাৰ চেতনাত সিবোৰৰ নাই কোনো ঠাই, শাস্ত্ৰতো উল্লেখ তাৰ নাই। চিনাকি পৃথিৱীখনি মোৰ আইতাৰ বাবে নিশ্চয় এধান মানি। সীমা তাৰ এফালে মোমাইৰ ঘৰ, আনফালে লুইতৰ ঘাট। কত কি যে ঘটনা বিৰাট ঘটে তাৰ মাজতে। মানুহ উপজে আৰু মৰে, নৌ পানী বঢ়াদি বাঢ়ি আহে কিশোৰী দেহত দৃপ্ত যৌৱনৰ তৰংগিত ধাৰা। বসন্ত সন্ধ্যাই কৰে আত্মহাৰা প্ৰেমিক হৃদয়। মাজে মাজে সময় থমকি ৰয়, ধোঁৱা উৰে পিতাভ ধূসৰ ধোঁৱা। নদীৰ পাৰৰ শ্মশানত গ্ৰীষ্মৰ দুপৰ বেলা ক্ষীণ কুকুৰৰ কৰুণ মাতত সময় থমকি ৰয়, স্থিৰ হয়। ক্ষুদ্ৰ এই জীৱনৰ বাহিৰৰ যত কথা আইতাৰ অবিদিত, কিন্তু আইতাই জানে বহু সাধু কথা। কত যে মধুৰ স্মৃতি সেইবোৰ সময়ৰ, এতিয়াও সঁচা আছে মোৰ হৃদয়ৰ গোপন তলি। চোতালত পাতি পাৰি জহৰ দিনত, জাৰৰ গধূলি জুশালত আইতাই সাধু কয়। বহুত দূৰৈৰ পৰা অচিন বতাহ আহে বৈ, বুকুচাত কঢ়িয়াই চকুৰে নেদেখা জগতৰ বিচিত্ৰ বাৰতা। কৰুণ ধূসৰ আন্ধাৰৰ ফাকে ফাকে ভিৰ কৰে কত যে বিচিত্ৰ সত্তা, অশৰীৰী দেৱতা দানৱ ভূত প্ৰেত অপেশ্বৰী। আইতাই সাধু কয় মহাভাৰতৰ, অযোধ্যাৰ শ্ৰীৰামচন্দ্ৰৰ। আইতাই সাধু কয় আৰু বিস্ময় বিমুগ্ধ মোৰ শিশু মন, শুনি কোন দূৰ সুদূৰৰ নিমন্ত্ৰণ। হঠাৎ বাহিৰ হয় তাৰ আলোকিত পথে পথে ৰহস্য ধূসৰ সেই জগতৰ। তাত চেতাশ্বৰ ৰথে অৰ্জুনৰ প্ৰকম্পিত কৰি তোলে কুৰুক্ষেত্ৰ সমৰ প্ৰান্তৰ। কৈলাশ শিখৰ স্থিত আশ্ৰমত হৰ পাৰ্বতী ভীমসেনে গৰু ৰখে। ভাতৰ মুখত বাৰ্তা শুনি ৰুক্মিণীৰ শ্ৰীকৃষ্ণ লৌৰি আহে বহুদূৰ দ্বাৰকাৰ পৰা। লংকাত বন্দী নিশিতা উদ্ধাৰৰ বাবে যাৰ সাগৰ শংকা সেনা শ্ৰীৰামচন্দ্ৰৰ। সমুদ্ৰত সেতু বান্ধে সেই দূৰ ছায়াম্লান জগতৰ সাধু কয় আইতাই। জীৱনত কোনোদিন মোৰ আইতাই পঢ়াশালি দেখা নাই, পাৰ হোৱা নাই কোনোদিন নিজৰ গাঁৱৰ ঠেক সীমা। কিন্তু কত দূৰ সমুদ্ৰৰ অগাধ নীলিমা, অনন্ত শুভ্ৰতা চিৰ তুষাৰ। সমুদ্ৰ হিমাচল ভাৰতবৰ্ষৰ আইতাৰ পৰিচিত, কিন্তু ক'ত সিবোৰৰ স্থান? ভূগোলত আইতাৰ নাই সেই জ্ঞান, কিন্তু তেওঁ জানে নিজ হাতৰ ৰেখাৰ দৰে আপোন চিত্তত নামহীনি দেশৰ নদ নদী জনপদ অৰণ্য পৰ্বত। আত্মাৰ আৱাসভূমি চিৰন্তন বিশাল ভাৰতবৰ্ষ আইতাই হৃদয়ত কৰিছে ধাৰণ।